যিখিনি আমাৰ চৰকাৰৰ পৰা বিধান দিছিল সেই বিধানৰ অৱস্থাটো এই হৈ আছে। সব প্ৰধান কৃষি বিভাগৰ যিজন মন্ত্ৰী মহোদয় আছে তেওঁক আমি জনাব খুজিছো যে এই দুখীয়া ৰাইজক চাই যাতে চৰকাৰ সলনি হ'ল। সলনি হ'ল মন্ত্ৰী, নুগুছিল কৃষকৰ দুৰ্দশা। শূন্য সহনশীল চৰকাৰৰ বিভাগে বিভাগে দুৰ্নীতিগ্ৰস্তৰ দপদপনি। ব্যতিক্ৰম নহয় মন্ত্ৰী অতুল বৰাৰ কৃষি বিভাগো। কৃষি বিভাগৰ দুৰ্নীতিৰ বাবে এতিয়া হাহাকাৰ অৱস্থা গোৱালপাৰাৰ কৃষকৰ মাজত। কৃষি বিভাগৰ পি চি চি সৰ্বস্বান্ত কৃষক, হাজাৰ হাজাৰ বিঘা কৃষিভূমিত ধানৰ পৰিৱৰ্তে ওলাইছে পতান। তো ধান এতিয়া যিবিলাকে ৰুইছে সব পথাৰতে এনেকুৱা হৈ গৈছে। গোৱালপাৰাৰ ৰংজুলিত নিউজ 18 অসম নৰ্থ ইষ্টৰ সৰজমিন তদন্তত পোহৰলৈ আহিছে কৃষি বিভাগৰ দুৰ্নীতিৰ ভয়ানক ছবি। কমিশনৰ অংকত ব্যস্ত কৃষি বিভাগৰ একাংশ ব্যাগুম বিষয়া, যাৰ ফলত উন্নত বীজৰ যোগানৰ নামত কৃষকক মাধমাৰ সোধাইছে দগাবাজ ঠিকাদাৰে। তাৰে এখন জ্বলন্ত ছবি, ইৰি ধানৰ উন্নত জাতৰ বীজ বুলি ৰংজুলিৰ এইসকল কৃষকক বীজ নিগমে জানুৱাৰী মাহতে যোগান ধৰিছিল ইৰি এন কে প্ৰজাতিৰ বীজ। কৃষকেও অধিক ফচল লাভৰ আশাত মূৰৰ ঘাম মাটিত পেলাই কৃষি বিভাগে যোগান ধৰা বীজকে সিঁচিছিল হাজাৰ হাজাৰ বিঘা কৃষিভূমিত। কিন্তু বীজ নিগমৰ দুৰ্নীতিগ্ৰস্ত বিষয়া আৰু দগাবাজ ঠিকাদাৰৰ লুণ্ঠনৰ বাবেই কৃষকে ধানৰ পৰিৱৰ্তে লাভ কৰিলে পতান। মূৰে কাপালে হাত দিছে ৰাজ্যৰ হেজাৰ হেজাৰ কৃষক। ৰংজুলি অন্তৰ্গত এতিয়া গাঁও ৰাইজৰ দুশ্চিন্তা, কিয়নো কৃষি পথাৰত তেখেতসকলে দুগুণ উৎসাহেৰে কৃষি কাম কৰাৰ পিছত এতিয়া দেখিব পোৱা গৈছে কৃষি পথাৰত ধানৰ সলনি পাইছে পতান। এতিয়া প্ৰশ্ন হয় ৰাজ্যৰ কৃষি বিভাগে যোগান ধৰা নিম্নমানৰ বীজৰ বাবে লোকচানৰ সন্মুখীন হোৱা এইসকল কৃষক ৰাইজক ক্ষতিপূৰণ দিবনে চৰকাৰে, নে কৃষকৰ সৰলতাৰ সুযোগ ল'ব কৃষকৰ তেজ শুহি খোৱা কৃষি বিভাগৰ দুৰ্নীতিগ্ৰস্ত বিষয়া ঠিকাদাৰে। কমিশনৰ অংকত ব্যস্ত ৰাজ্যৰ কৃষি বিভাগৰ কৰ্মচাৰীক বিচাৰি উলিয়াই শাস্তি প্ৰদান কৰিবলৈ সক্ষম হ'বনে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰখনে? দুধনৈৰ পৰা অৰূপ নাথৰ সহযোগত কেমেৰা পাৰ্চন প্ৰশান্ত বৰুৱাৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট।